কেতিয়াবা ল'ৰাবোৰক সুধিবচোন কম্প্ৰমাইজ আৰু চেক্ৰিফাইচ কি। সৰুতে ভণ্টিৰ বাবে এৰি দিয়া নিজৰ চকলেটটোৰ পৰা ডাঙৰ হয় মা দেউতাৰ কথা ভাবি জীৱনৰ কিছুমান সপোন ধূলিৰ লগত মিহলাই তেওঁলোকৰ সপোনৰ বালিঘৰ সজাবলৈকে কিমান কি কম্প্ৰমাইজ কৰিব লাগে। আধা বয়সতে ল'ব লগা দায়িত্বৰ গধুৰ ভাৰখন, মা দেউতাৰ বাবে পুত্ৰৰ দায়িত্ব, ভাই ভনীৰ বাবে ককায়েকৰ দায়িত্ব, এই দায়িত্ব পালন কৰিয়ে হয়তো স্বামীবোৰে পাহৰি যাওঁ নিজৰ অস্তিত্ব। এই দায়িত্বৰ পৰা বিচলিত হ'লে মানুহৰ আগত পৰিচিত হ'ব লগা হয় উদণ্ড অথবা অসভ্য হিচাপে। মা দেউতাৰ বাবে চিন্তা কৰি সৰুকৈ হ'লেও এটা চাকৰি কৰাৰ পিছতো কাপুৰুষ বুলি বিবেচিত হ'ব লগা হয়। তেতিয়া আমাৰ দৰে ল'ৰাবোৰক সোধক ধৈৰ্য কি, অপমানৰ ঘা কি, যাৰ জীৱনটো এটা সামান্য চাকৰিয়ে নিৰ্ণয় কৰে। এটা চাকৰিক লৈ আমিবোৰৰ ত্যাগ অপমানিত নকৰিব। আমিবোৰৰ হয়তো আৱেগ চকু পানী নেদেখিবও পাৰে, বুকুত খাচি থোৱা দুখবোৰ প্ৰকাশ নকৰিবও পাৰোঁ আনৰ আগত। সেই বুলিয়েই আমাৰ যে দুখ নাই সেয়া নহয়। আমাৰ দুখ কি কোনেও নুবুজে, হাঁহিৰে উৰাই দিয়ে আমাৰ জীৱনৰ পৰিক্ৰমা। আমাৰ এই পুৰুষত্বাক ইমানো অপমান নকৰিব যি অপমানৰ লাঞ্চনাই আমাৰ মুখৰ হাঁহিকণাই নাইকিয়া কৰি পেলায়। জীৱনৰ সংগ্ৰাম কি, মানুহৰ ককৰ্থনা কি, প্ৰাপ্তি কি, অপ্ৰাপ্তিৰ বেদনা কি, হয়তো আমাতকৈ কোনেও ভালকৈ নাজানিব। আমাৰ চকু পানীৰ কোনো মূল্য নাই বুলি নাভাবিব। ভাবি চাব এবাৰ, ৰুদ্ৰৰক্ষ পৰিয়ে এদিন ৰুদ্ৰাক্ষৰ সৃষ্টি হৈছিল।